সকলোলৈকে পুনৰবাৰ স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ টেট কাম ৰিক্ৰুইটমেণ্ট সম্পৰ্কত। ইতিমধ্যে অসম চৰকাৰৰ তৰফৰ পৰা নতুন নটিফিকেশ্যন জাৰি কৰিছে। অসমত পুনৰ অনুষ্ঠিত হ'ব টেট, আৰু এই টেট অনুষ্ঠিত হ'ব গ্ৰেজুৱেট টিচাৰ, পোষ্ট গ্ৰেজুৱেট টিচাৰ আৰু ইণ্টাৰমিডিয়েট টিচাৰৰ বাবে। এতিয়া এই পদসমূহ ক'ত খালী হৈছে, লগতে পদসমূহৰ বাবে কেনেকৈ আবেদন কৰিবা, সেই সম্পৰ্কত সবিশেষ তথ্যখিনি তোমালোকে জানিব পাৰিবা আজি ভিডিঅ'টোৰ জৰিয়তে। এই পদসমূহ খালী হৈছে বিশেষকৈ কাৰ্বিআলঙত। ইন্সপেক্টৰ অফ স্কুল কাৰ্বিআলঙৰ তৰফৰ পৰা এইখন বিজ্ঞাপন দিয়া হৈছে। এই বিজ্ঞাপন অনুসৰি গ্ৰেজুৱেট টিচাৰ, পোষ্ট গ্ৰেজুৱেট টিচাৰ আৰু ইণ্টাৰমিডিয়েট টিচাৰৰ ইয়াত যথেষ্ট সংখ্যক পদ খালী হৈছে। এই পদসমূহৰ বাবে অকল যে কাৰ্বিআলং ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটে আবেদন কৰিব পাৰিব তেনে নহয়, অসমৰ সকলো কেণ্ডিডেটেই এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। কিন্তু ইয়াত কাৰ্বিআলং ডিষ্ট্ৰিক্টৰ যিখিনি পাৰ্মানেণ্ট ৰেচিডেণ্ট হয় তেওঁলোকক প্ৰিফাৰ কৰা হ'ব। যি কি নহওক, পদসমূহ কিমান আৰু পদসমূহৰ যিটো পে স্কেল সেইটো কেনেকুৱা তোমালোকে চাই লোৱা। গ্ৰেজুৱেট টিচাৰৰ কেইবাটাও কেটেগৰীত পদ খালী হৈছে। গ্ৰেজুৱেট টিচাৰ আৰ্টছৰ পদ আছে 200, আৰু গ্ৰেজুৱেট টিচাৰ ছায়েন্সৰ ইয়াত পদ আছে 95। নেক্সট গ্ৰেজুৱেট টিচাৰৰ আৰু এটা কেটেগৰী আছে, ইয়াত পদ আছে 35। আছামিজ লেংগুৱেজৰ পদ আছে 9। সৰ্বমুঠ গ্ৰেজুৱেট টিচাৰৰ পদ আছে 341, আৰু এই পদসমূহৰ পে যিটো বেণ্ড হয় সেইটো 2 হয়। পে স্কেল হ'ল 14,000ৰ পৰা 70,000 টকা, আৰু গ্ৰেড পে হ'ল 8,700 টকা। এই পদসমূহৰ বাবে বিশেষকৈ ছায়েন্সৰ গ্ৰেজুৱেট, আৰ্টছৰ গ্ৰেজুৱেট হ'ব লাগিব। লগতে যিখিনি হিন্দী শিক্ষকৰ পদ আছে তাৰ বাবে প্ৰবীণ, ৰত্ন আদি পৰীক্ষাত উত্তীৰ্ণ হ'ব লাগিব। 50% মাৰ্কছ থাকিব লাগিব। তাৰ উপৰিও BEd ডিগ্ৰী থাকিব লাগিব। নেক্সট আহিল পোষ্ট গ্ৰেজুৱেট টিচাৰ। পোষ্ট গ্ৰেজুৱেট টিচাৰৰ ইয়াত যিখিনি পদ আছে সেই সম্পৰ্কত চোৱা। পোষ্ট গ্ৰেজুৱেট টিচাৰৰ যিসমূহ পদ আছে সেই পদসমূহৰ যিটো পে বেণ্ড সেইটো হ'ল 3, আৰু 22,000 টকাৰ পৰা 87,000 টকা হয় পে স্কেল, আৰু গ্ৰেড পে হ'ল 11,800 টকা। ইয়াতে পোষ্ট গ্ৰেজুৱেট টিচাৰৰ পদ আছে 52টা, আৰু এই পদসমূহ বিশেষকৈ ছাবজেক্ট ৱাইজ আছে। ইকনমিক্স, এডুকেশ্যন, ইংলিছ, হিষ্ট্ৰী, মেথমেটিক্স, ফিজিক্স, পলিটিকেল ছায়েন্স, জুলজি, মেনেজমেণ্ট, বটানী, আছামিজ, ফাইনেন্স ইত্যাদিৰ পদ। লগতে ভকেশ্যনেল টিচাৰৰো ইয়াত পদ আছে। কাৰ্বিআলং ডিষ্ট্ৰিক্টত বিশেষকৈ ইণ্টাৰমিডিয়েট শিক্ষকৰ পদ থাকে। এই ইণ্টাৰমিডিয়েট শিক্ষকৰ যিখিনি পদ হয় সেইখিনি হ'ল মাধ্যমিক শিক্ষকৰ পদ। এই মাধ্যমিক শিক্ষকৰ পদৰ ইয়াত সংখ্যা হ'ল মাধ্যমিক শিক্ষকৰ ইয়াত যথেষ্টখিনি পদ আছে। পদৰ সংখ্যা হ'ল 311টা মাধ্যমিক শিক্ষকৰ পদ আছে। এই পদসমূহৰ যিটো পে স্কেল হয় সেইটো 14,000 টকাৰ পৰা 70,000 টকা, আৰু গ্ৰেড পে 6,000 টকাৰ পৰা 400 টকা হয়। ইয়াতে কেটেগৰী ৱাইজ ইণ্টাৰমিডিয়েট টিচাৰ আৰ্টছৰ পদ আছে 211টা, আৰু ইণ্টাৰমিডিয়েট টিচাৰ ছায়েন্সৰ পদ আছে 36টা, আৰু হিন্দী টিচাৰৰ পদ আছে 64টা। এই পদসমূহৰ বাবেও যদি তোমালোকে আবেদন কৰিব বিচাৰা তেতিয়াহ'লে ছায়েন্স আৰ্টছৰ গ্ৰেজুৱেশ্যন থাকিব লাগিব। ইয়াৰ লগতে হিন্দী শিক্ষকৰ যিখিনি পদ থাকিব তাৰ বাবে প্ৰবীণ, ৰত্ন পাছ হ'ব লাগিব। যদি তোমালোকে এই পদসমূহৰ বাবে আবেদন কৰিব বিচাৰা তেতিয়াহ'লে ষ্টেণ্ডাৰ্ড ফৰ্মত আবেদন কৰিব লাগিব, আৰু অফিচ অফ দ্য ইন্সপেক্টৰ অফ স্কুল কাৰ্বিআলং ONGC ডিষ্ট্ৰিক্ট চাৰ্কুল এইটো এড্ৰেছত আবেদন কৰিলেই হ'ব। এই পদসমূহৰ বাবে যিহেতু টিচাৰ এলিজিবিলিটি টেষ্ট হ'ব, আৰু প্ৰতিটো টেষ্টৰ বাবে যিটো চিলেবাছ হয় সেই চিলেবাছটো ইয়াত সংলগ্ন আছে। যদি তোমালোকে এই পদসমূহৰ বাবে আবেদন কৰিব বিচাৰা তেতিয়াহ'লে কমেণ্ট কৰি জনাবা, আৰু পৰীক্ষা সম্পৰ্কত তেতিয়া ডিটেইলছত আলোচনা কৰিম। আজিলৈ ইমানেই, ধন্যবাদ।